শিলচৰৰ ৰাজপথত কিন্নৰ সমাজ পশ্চিমবংগ অসমৰ কিন্নৰ বাহিনীৰ তীব্র সংঘাত এখন কাজিয়া কাজিয়া চাবলৈ ৰাজপথলৈ ওলাই আহিল বহু লোক শিলচৰ দুই কিন্নৰ ফৈদৰ মাজত তীব্র সংঘাত অসমৰ কিন্নৰ বিচাৰি চহৰজুৰি তাণ্ডৱ পশ্চিমবংগৰ কিন্নৰ বাহিনীৰ প্ৰাণৰ ভয়ত ত্ৰস্তমান অসমৰ কিন্নৰ সমাজ শিলচৰ সদৰ থানাত আশ্ৰয় অসমৰ কিন্নৰৰ উল্লেখ্য যে দুই কিন্নৰ কাজিয়া কেন্দ্ৰ কৰি কিছুদিন পূৰ্বে শিলচৰ সদৰ থানাত নন্দিনী কিন্নৰৰ বিৰুদ্ধে গোচৰ তৰিছিল অঞ্জনা নামৰ কিন্নৰে আৰু ইয়াৰ পৰিপ্ৰেক্ষিততে নন্দিনী নামৰ কিন্নৰ গৰাকীয়ে পশ্চিমবংগৰ পৰা শতাধিক কিন্নৰ লৈ শিলচৰত উপস্থিত হৈ অঞ্জনা বাহিনীৰ সন্ধান উলিয়াইছে অঞ্জনাৰ ঘনিষ্ঠ সোণালী কিন্নৰ আশ্ৰম ৰোডৰ ঘৰত লুটপাত চলাইছে নন্দিনী বাহিনীয়ে লুটপাত কৰি লুটি নিলে সা সামগ্ৰী প্ৰাণৰ ভয়ত এতিয়া শিলচৰ সদৰ থানাত আশ্ৰয় লৈছে অসমৰ কিন্নৰ সকলে কিছু ওয়েস্ট বেঙ্গল শিলিগুড়ির থেকে আছে ওরা এখানে মানে আসামটা দখল করতে চাচ্ছে পুরো একদম যত মানে অনেক যত বড় আছে আসামটা পুরো আসামটাকে দখল করতে চাচ্ছে ওরা কিছুদিন আগে গুয়াহাটিতে অত্যাচার করেছিল মারামারি মারামারি করেছিল তারা কমছে কম 80 জন কিছু বেঙ্গল থেকে আসছে কে কলকাতা থেকে আসছে কে বাংলাদেশ থেকে আসছে আরও বলে 50 জন আসছে ঠিক আছে ওরা চায় আমাদেরকে এখান থেকে মারে মারে মারধর করে পারলে ওরা মার্ডারও করতে পারে ইপিনে পরিস্থিতি নিয়ন্ত্রণের বাবে ঘটনাস্থলীত উপস্থিত হয় উপআরক্ষী অধীক্ষক পার্থ প্রতিম শইকীয়াও কিন্তু পরিস্থিতি এনে পর্যায়ে পাই গৈছে আরক্ষীও অসহায় হয়ে পড়ে শিলচৰৰ পৰা বিজিত দাস রিপোর্ট নিউজ টাইম অসম